And welcome back to my YouTube channel. আজি মই লৈ আহিছোঁ যোৰহাট পোষ্ট গ্ৰেজুৱেট ট্ৰেইনিং কলেজৰ এটি নটিফিকেশ্যন লৈ। চ' এইটো নটিচ স্পেচিয়েলি B.Ed এডমিশ্যনৰ কাৰণে ইছ্যু কৰা হৈছে। চ' নটিচটো আমি পঢ়ি চাওঁ। This is for general information to all B.Ed CET qualified candidates that the new admission process will be started as given below. তো 2025 বৰ্ষৰ যিটো B.Ed এডমিশ্যন আছে এইটো ইতিমধ্যে আৰম্ভ হ'ব। ডেট অফ ইছ্যু অফ ফৰ্মছ 23 জুলাইৰ পৰা ষ্টাৰ্ট হ'ব আৰু 25 জুলাইলৈকে থাকিব। আৰু ডেট অফ ছাবমিশ্যন অফ ফৰ্মছ সেইদিনাই কৰিব পাৰিব। যদি ধৰি লওক 23 জুলাই তাৰিখে ফৰ্মটো লোৱা হৈছে তেতিয়াই ফিল আপ কৰি কিনে আপোনালোকে ছাবমিট কৰিব পাৰে। 25 তাৰিখলৈকে এইটোৰ লাষ্ট ডেট আছে আৰু টাইম দিয়া আছে ইয়াত 10:30 to 4 PM। তাৰপিছত NB নোটাবেন এটা দিয়া আছে, কেণ্ডিডেটছ মাষ্ট ছাবমিট দি ফলোয়িং ডকুমেণ্টছ এট দি টাইম অফ ছাবমিশ্যন অফ ফৰ্মছ। চ' যেতিয়া তোমালোকে ফৰ্মটো ছাবমিট কৰিবা they must fill all the required fields in the form. So তোমালোকে এই ফৰ্মখনত কি মানে ক্ৰেডেনচিয়েলছ লাগিব, চ' এইখিনি তলত দিয়া হৈছে। ইয়াত দিয়া আছে CET স্ক'ৰ কাৰ্ড অৰ্থাৎ কমন এণ্ট্ৰেঞ্চ টেষ্টৰ স্ক'ৰ কাৰ্ড, তাৰপিছত HSLCৰ এডমিট কাৰ্ড। আৰু যিহেতু এই যিটো টিচাৰ ট্ৰেইনিং কলেজ আছে এইটো ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছে, চ' ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, তাৰপিছত অল মাৰ্কশ্বিটছ এণ্ড চাৰ্টিফিকেটছ ফ্ৰম SSLC অনৱাৰ্ডছ। চ' SSLCৰ পৰা বাকী যিখিনি তোমালোকৰ ধৰি লোৱা হায়াৰ ছেকেণ্ডেৰী গ্ৰেজুৱেশ্যনৰ যিখিনি মাৰ্কশ্বিটছ আছে তোমালোকে সেইখিনি ছাবমিট কৰিব লাগিব, বা পষ্ট গ্ৰেজুৱেশ্যন আছে। আৰু 1 কপি অফ পাছপৰ্ট চাইজ ফটো, এটাকৈ পাছপৰ্ট চাইজ ফটো লাগিব। আৰু কাষ্ট চাৰ্টিফিকেট, EWS চাৰ্টিফিকেট যদি তোমাৰ মানে ৰিকুৱাৰমেণ্ট আছে, যদি তোমাৰ মানে সেইখিনিৰ দিয়াৰ মানে এচেঞ্চিয়েলিটি আছে। The issue and submission of form is in offline, therefore the candidates must collect and submit their forms from the college itself. So এইখিনি প্ৰক্ৰিয়া অকল অফলাইন মোডতে হ'ব, কোনো ধৰণৰ অনলাইন মোডত এইখিনি প্ৰক্ৰিয়া সম্পূৰ্ণ নহয়। চ' এই যে যিটো পোষ্ট গ্ৰেজুৱেট ট্ৰেইনিং কলেজ IASE যোৰহাট আছে, এইটো স্পেচিয়েলি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছে। চ' ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ B.Ed দিয়া ষ্টুডেণ্টছবোৰৰ কাৰণে এই যিটো ভিডিঅ' আছে এইটো খুবেই ইম্পৰ্টেণ্ট। চ' থেংক ইউ ফৰ ৱাচিং। আৰু এই ধৰণৰ ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু লগৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব। থেংক ইউ।